Hi friends, apnalok sokoloke punorbar mor YouTube channel le swagatam janaichu. Aji aku eta notun recipe blog loi apnalokor soto upasthit hoichu. Ahokson ajinu ki banalo aru kenedore banalo chau. Aji mo banabolo loisu paneer recipe eta. Etu hoise paneer butter masala. Takane moi ya paneer loisu. Ekhini moi khub dhuniyake tuka tukur koi kati loisu. Aru e loisu moi duta medium size or bilahi. Ekita moi kati loisu. আর এ লৈছো মই এটা ডাঙৰ সাজৰ পিয়াজ দুটা কেঁচা জলকীয়া আৰু আদা আৰু নহৰু এ মই এতিয়া আটাইখিনি পিয়াজ কেঁচা জলকীয়া আদা নহৰু আৰু লগতে বিলাহীখিনি মই এতিয়া পেষ্ট বনাই লম এতিয়া মই ইয়া বাটাৰ মছলা বনাব গানে ইয়া প্ৰথমে মই ইয়াতে বাটাৰ দি দিছো এনেকৈ এবৰ 10 টকীয়া এনেকৈ কিউব এনেকৈ আহিব কিনিবলে পায় আৰু 2 চামচ বাটাৰ দি দিছো মই আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছো আৰু এতিয়া মই ইয়াতে দি দিম এই পনীৰখিনি আমি বেছি লৰচ কৰি থাকিব নালাগে অন পাটলিয়াকে ভাজি ললে হল পনীৰখিনি সব এতিয়া ভাজি লোৱা হৈ গৈছে এইখিনি নমাই লম মই বেছি ৰঙচুৱা কৰি নাভাজো নহ'লে এইখিনি টান হৈ পৰিব অকণমান গোল্ডেন কালাৰ হওঁতে মই এইখিনি নমাই দিছোঁ আৰু এতিয়া মই ইয়াতে দি দিম অকণমান মিঠাতেল তেলখিনি গৰম হৈ গৈছে আৰু এতিয়া মই ইয়াতে দি দিম অকণমান দেখিলা তেজপাত অকণমান গোটা জিৰা আৰু এয়া দুটামান নহৰু নহৰুকেইটা মই সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ আৰু এতিয়া মই ইয়াতে দি দিম এই যিখিনি পিঁয়াজ আৰু কেঁচা জলকীয়া আদা নহৰু পেষ্টখিনি বনাই লৈছোঁ গেছৰ ফ্লেমটো মই মিডিয়াম কৰি দিছোঁ আৰু এতিয়া মই ইয়াতে দি দিম প্ৰায় আধা চামুচৰ জোখত হালধি জিৰা গুড়ি আধা চামুচ ধনিয়া গুড়ি আধা চামুচ কাশ্মীৰী জলকীয়া গুড়ি লগতে দি দিম সোৱাদ অনুসৰি নিমখ আৰু এইখিনি ভালদৰে লৰাই দিম আৰু এইখিনি এতিয়া মই ঢাকোন লগাই প্ৰায় 1-2 মিনিট ভালদৰে সিজিবলৈ দিম এতিয়া চাওক এইখিনি আমাৰ 2 মিনিটমান হৈ গৈছে এইখিনি খুব ধুনীয়াকৈ মোৰ সিজি গৈছে মই গেছৰ ফ্লেমটো বঢ়াই দিছোঁ
এখিনি পা তেল বিয়িংবল হৈছে এখিনি চাও আৰু এতিয়া মই ইয়াতে দি দিম পানী তাতে গ্ৰেভিখিনি পাতল কৰিব কাৰণে আৰু এখিনি যে মই ভালদৰে সিজিবলৈ দিম এইখিনি চাওক এইখিনি আমাৰ খুব ধুনীয়াকৈ সিজি গৈছে এইখিনি কালাৰ চাওক কি ধুনীয়া হৈছে আৰু ইয়াতে মই দি দিম এতিয়া অকণমান গৰম মছলা আৰু এতিয়া মই ইয়াতে দি দিম এই পনীৰখিনি আৰু এইখিনি এতিয়া অকণমান সময় সিজিবলৈ দিম এইখিনি চাওক এয়া এতিয়া আমাৰ এইখিনি খুব ধুনীয়াকৈ ৰেডি হৈ গৈছে আৰু মই এতিয়া গেছ অফ কৰি দিম আৰু এইখিনি অকণমান ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক চাৰ্ভিং বলত চাৰ্ভ কৰি দেখুৱাম এয়া চাওক এয়া এতিয়া আমাৰ খুব সহজতে আৰু খুব কম উপকৰণে বনোৱা পনীৰ বাটাৰ মছলা ৰেডি হৈ গ'ল এইদৰে আপোনালোকে এই ৰেচিপিটো বনাই ভাত ৰুটি বা পৰঠাৰ লগত পৰিৱেশন কৰিব পাৰে আৰু ইয়াত আপোনালোকে বাটাৰ নিদিও অকল মানে বাটাৰ চৰি বাটাৰটো মানে বাটাৰ নিদিয়াকৈও পনীৰৰ ৰেচিপিটো বনাব মানে পনীৰ মছলাটো বনাব পাৰে বাটাৰটো দিয়াৰ কাৰণে এইটো বাটাৰ মছলা হৈছে তেতিয়াহ'লে ৰেচিপিটো আপোনালোকে এতিয়া নিশ্চয় ট্ৰাই কৰি চাব আৰু এইটো খাবলৈ খুব বেছি টেষ্টি হয় আৰু কমেণ্টত মোক জনাবলৈ নাপাহৰিব যে আপোনালোকে ৰেচিপিটো খাই কেনেকুৱা পালে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগত যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই